Guwahati, so please visit here. Visit here. Thank you so much. Thank you so much. কি খবর নমস্কার বন্ধু অকল মই গিতরাজ আৰু এইকেইদিন গুৱাহাটীত এজন চা বিক্ৰী কৰা দাদা বহুত বেছি ভাইৰেল হৈ আছে আৰু হেই দাদাজনৰ ওচৰতে যাম আজি তেওঁ কেনেকৈ চা বনায় বা কেনেকৈ চা বিক্ৰী কৰে তেওঁৰ চাহৰ টেষ্টটো লম আমি সো কেনেকৈ নো তেওঁৰ দোকানলৈ আপোনালোকেও আহিব পাৰিব মই সম্পূৰ্ণ ভিডিঅটো দেখুৱাম সো ভিডিঅটো আৰম্ভ কৰো হয়তো আপোনালোকে বৰ্তমান স্ক্ৰিনত দেখি আছে এইজনে হৈছে বিখ্যাত গ্ৰেজুয়েট চাইৱালা সো আপোনালোকে এতিয়া ভিডিঅটো এনজয় কৰক এতিয়া মেইন কথাটো হ'ল আপোনালোকে এই দাদাজনক লগ পাব কেনেকৈ এতিয়া মই আপোনালোকক দেখুৱাই আছোঁ এইখন হৈছে এখন মিঠাইৰ দোকান প্ৰাৰ্থনা সুইটছ আৰু চিটি অভেন এই দুখন দোকানৰ অপজিট ছাইডতে এই দাদাজন বহে আৰু বৰ্তমান আপোনালোকে এই অঞ্চলটো এইটো দেখি চিনি পাইছে এইখিনি গণেশগুৰি হেঙেৰাবাৰী ৰোড যিটো আছে হেঙেৰাবাৰী ৰোডত সোমোৱা ৰাস্তাটোতে এই দাদাজনক লগ পাব আৰু হয়তো আপোনালোকে দাদাজনক দেখিলে আৰু তাতে কথা সুধিবৰ কাৰণে বেছি হেৰিও নাই আৰু মই যেতিয়া চাহ খাব ল'লোঁ ইমান মানুহ হৈ গ'ল মই মোবাইল ওলোৱা চান্সে নাপালোঁ চ' মোবাইলটো আৰু নুলিয়ালোঁ কিন্তু চাহ বহুত টেষ্টি হয় আপোনালোকেও আহিব পাৰিব মই আপোনালোকক বুজাই দিলোঁ কেনেকৈ আহিব পাৰিব আপোনালোকে হেঙেৰাবাৰী ৰোডত যিটো সোমোৱা ৰাস্তা যিটো আছে হেঙেৰাবাৰী ৰোড হেঙেৰাবাৰী গণেশগুৰি তাৰে ওচৰতে দাদাজনক লগ পাব বা যদি গুগল মেপত প্ৰাৰ্থনা চুইট বুলি মাৰে গণেশগুৰি তেতিয়াহ'লেও প্ৰাৰ্থনা চুইটৰ অপজিটতে আপোনালোকে দাদাজনক লগ পাব চ' যদি ভাল লাগে লাইক কৰক কমেণ্ট কৰক শ্বেয়াৰ কৰক আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা আজিলৈ লৈছোঁ বিদায় জয় আই অসম বাই বাই ভিডিঅ'টো শেষ কৰাৰ আগতে আপোনালোকক মই কিছু কথা কৈ থ'ব বিচাৰিছোঁ আৰু সেইকেইটা হৈছে এই ভিডিঅ'টো আপলোড কৰাৰ উদ্দেশ্য কেৱল এটাই আৰু সেইটো হৈছে ষ্ট্ৰীট ভেণ্ডৰসমূহক ছাপৰ্ট কৰা আৰু ষ্ট্ৰীট ভেণ্ডৰসমূহক ছাপৰ্ট কৰিবলৈ আমি তেওঁলোকৰ পৰা কিবা এটা খাব লাগিব বা কিবা এটা ল'লেহে তেওঁলোকৰো ছাপৰ্ট হ'ব বা তেওঁলোকৰো সহায় হ'ব কিয়নো তেওঁলোকৰো এটা এটা পৰিয়াল আছে সেই গতিকে এই ভিডিঅ'টো যিমান পাৰে সিমান আপোনালোকে যদি ইচ্ছা কৰে শ্বেয়াৰ কৰিব পাৰে চ' আজিলৈ লৈছোঁ বিদায় জয় আই অসম বাই বাই দুবাৰ ক'লোঁ বেয়া নাপাবা